দৰ্শকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশবিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰকেইটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ শেষলৈ চাই যাব নিতৌ এনেধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো আজি আমাৰ প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ ৰাজ্যবাহিলৈ মুখ্যমন্ত্ৰীৰ পাঁচটা বৃহৎ ঘোষণা 1 জানুৱাৰীৰ পৰা লাভ কৰিব বিনামূলীয়া 5,00,000 টকা ৰেচন কাৰ্ড থকা প্ৰতিগৰাকী হিতাধিকাৰীয়ে লাভ কৰিব এই সুবিধা প্ৰধানমন্ত্ৰী আয়ুষ্মান যোজনাৰ অধীনত আগবঢ়োৱা হ'ব এই ধন 50,00,000 লোকে 6 মাহৰ ভিতৰত লাভ কৰিব ৰেচন কাৰ্ড বিনামূলীয়া চাউল দেশৰ প্ৰতিগৰাকী নিবনুৱাই লাভ কৰিব কৰ্ম সংস্থাপন আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ ৰোগীক চিকিৎসা কৰাৰ পৰিৱৰ্তে চিকিৎসক গৈছিল নামাজ পঢ়িবলৈ হৰদশসকল সংকটজনক অৱস্থাত থকা ৰোগীক এৰি থৈ গৈছিল নামাজ পঢ়িবলৈ চিকিৎসকৰ অনুপস্থিতিৰ বাবে প্ৰাণ গল্তীয় কৰে এগৰাকী ৰোগীৰ উচ্চ ৰক্তচাপত আক্ৰান্ত ৰোগীক চিকিৎসা নকৰি নামাজ পঢ়িবলৈ গৈছিল চিকিৎসকে নাৰায়ণ হাজৰিকা নামৰ এজন ৰোগীক জৰুৰীকালীন অৱস্থাত নিছিল তিয়কৰ FRU হস্পিতাললৈ চিকিৎসক নাপাই পৰিয়ালে সহায় বিচাৰিছিল নাৰ্ছৰ পৰা চিকিৎসকৰ কথা সোধাত চিকিৎসকজন নামাজলৈ গুজোৱা বুলি উত্তৰ দিয়া নাৰ্ছগৰাকীয়ে ইয়াৰ পাছত যোৰহাট মহাবিদ্যালয়ৰ ৰোগীগৰাকীক নিয়া হয় যদিও পথতে প্ৰাণ যায় নাৰায়ণ হাজৰিকাৰ আজি আমাৰ ইয়াৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ যুৱতীক প্ৰেমৰ জালত পেলাই ধৰ্মান্তৰণ কৰিব খোজে লম্পট যুৱকে এই ঘটনা সংঘটিত হৈছে উত্তৰ প্ৰদেশত উত্তৰ প্ৰদেশৰ এজন যুৱকে অচিনাকি যুৱতীক প্ৰেমৰ প্ৰলোভন দি উদৰ্শন কৰে আৰু ইয়াৰ পিছতে যুৱতীগৰাকীক ধৰ্মান্তৰ কৰিবলৈ চেষ্টা কৰে ভুক্তভোগী যুৱতীয়ে সমগ্ৰ ঘটনা আৰক্ষীক জনায় লগে লগে আৰক্ষীয়ে যুৱতীগৰাকীক উদ্ধাৰ কৰে আৰু লম্পট যুৱক জিয়াউদ্দিনক গ্ৰেপ্তাৰ কৰে আজি আমাক একেবাৰে শেষৰ খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ এখন বিয়াত হঠাতে উপস্থিত হয় দৰাৰ এক্স গাৰ্লফ্ৰেণ্ড আৰু লগে লগে বিয়াখনত খোৱা ধোৱা লাগে হৰদশসকল সুন্দৰকৈ চলি আছিল এখন বিয়া সকলোৱে হাঁহি মাতি কথা পাতিছে আত্মীয়সকলে এজনে সিজনৰ সৈতে সুখ দুখৰ কথা পাতিছে দৰা কইনাই এজনে আনজনৰ চকুলৈ চাই লাজে লাজে কথা পাতিছে মুঠৰ ওপৰত বিয়াঘৰত উদুলি মুদুলি পৰিবে কিন্তু এনে সময়তে বিয়াঘৰত সংঘটিত হ'ল এক অথন্তৰ হঠাতে আহি বিয়াঘৰত উপস্থিত হৈ হুৰুচ তোলা আৰম্ভ কৰিলে এগৰাকী যুৱতীয়ে অতিকৈ খঙত অহা যুৱতীগৰাকীয়ে দৰাৰ ফালে চোঁচা ল'লে সকলোৱে ভাবিলে যুৱতীগৰাকী মানসিকভাৱে দুৰ্বল কিন্তু অৱশেষত পোহৰলৈ আহিল যে যুৱতীগৰাকী আচলতে দৰাৰ প্ৰাক্তন প্ৰেয়সী যুৱতীগৰাকীয়ে দৰাক প্ৰথমে এটা চৰ আৰু পিছত এগৰাকী অতিথিৰ হাতৰ পৰা এটা পানীৰ গিলাচ লৈ দৰাৰ মুখলৈ পানী মাৰি দিয়ে যুৱতীগৰাকীয়ে অভিযোগ কৰে যে যুৱতীগৰাকীয়ে তেওঁৰ লগত সম্পৰ্ক থকাৰ পাছতো মিছাকৈ এই বিয়াত বহিছে এই কথাই তেওঁৰ মনত অতিকৈ দুখ দিয়াৰ বাবেহে এই পন্থা তেওঁ বাছি ল'লে বিয়াত উপস্থিত থকা অতিথিসকলেও কিছু সময়ৰ বাবে থৰ লাগি থাকিল উল্লেখ কৰা প্ৰয়োজন যে এই ঘটনা সংঘটিত হৈছে ব্ৰিটেইনৰ এখন চহৰত